নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই এজকে তোমালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো। মই আজিৰ এই ভিডিঅ'খনত আলোচনা কৰিম তোমালোকৰ অসম জাতীয় বিদ্যালয়ৰ ক্লাছ 4 ইংৰাজী পাঠ্যপুথিখনৰ লেসন নম্বৰ 1 দি বিগ ওভেন। এইটোৰে মই ইংৰাজী প্ৰনাউন্সিয়েচনখিনি মই আজিৰ ভিডিঅ'ত আলোচনা কৰিম। অৰ্থাৎ মোৰ এজন সাবস্ক্ৰাইবাৰ বিৰাজ বৰ্মন নামৰ এজন সাবস্ক্ৰাইবাৰে তেওঁ কি কৰিছে কমেন্ট কৰিছে তাক ৰিডিংখন লাগে বুলি, এইটো ৰিডিং কৰি দিবলৈ কৈছে। আৰু মই ভাবিলো এইটো তাৰ লগতে আৰু বহুজনৰো এইটো উপকাৰ হ'ব পাৰে, সেইকাৰণে মই আজিৰ এই ভিডিঅ'খনত ইংৰাজী অৰ্থাৎ প্ৰনাউন্সিয়েচনখিনি কৈ যাম। তোমালোকে মনোযোগেৰে শুনি যাবা, হয়তো তোমালোকৰ ভিতৰৰে বহুতজনৰ কামত আহিব পাৰে। যিয়ে নহওক আহচোন আমি দেৰি নকৰি আজিৰ ভিডিঅ'খন আৰম্ভ কৰোঁ। ইয়াত আমাৰ লেসন নম্বৰ 1 দি বিগ ওভেন। ইয়াত আমাৰ ফাৰ্ষ্ট ফ্ৰেজ আছে যে once upon a time a man had a big house and in the house there was a big oven, but this man's family was small, only himself and his wife. Second part আছে when winter came the man tried to keep his oven going, and in 1 month he burned off all his firewood. He had nothing to feed the fire and it was cold. Then the man began to break up his fences and use the boards for fuel. When he had burned off all of his fences, the house, now without any protection against the wind, was colder than ever, and still they had no firewood. ইয়াৰ পিছত আমি নেক্সট পেজত যাম। ইয়াত আছে then the man began to tear down the ceiling of his house and burned it in the oven. Next আছে a neighbor noticed that he was tearing down in his ceiling and said to him, "Why, neighbor, have you lost your mind? Pulling down your ceiling in winter, you and your wife will freeze to death." Next আছে but the man said, "No, brother, you see I am pulling down my ceiling so as to have something to heat my oven with. We have such a curious one. The more I heat it up, the colder we are." The neighbor laughed and said, "Well, then after you have burnt off your ceiling, then you will be tearing down your house. You won't have anywhere to live only." ইয়াৰ পিছত আমি নেক্সট পেজত যাম। তোমালোকে ভিডিঅ'খনৰ লগতে থাকিবা, আৰু ইয়াত যদি কোনোটা ৱাৰ্ড তোমালোকে বুজি পোৱা নাই তোমালোকে মোক কমেণ্টত জনাবা। আৰু যদি তোমালোকক মোৰ ভিডিঅ'খন চাই ভাল লাগিছে এটা লাইক কৰি দিবা, আৰু বন্ধু বান্ধৱীলৈও শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকৰো কিবা সহায় হয়। আৰু আশা কৰোঁ তাৰ লগতে তোমালোকৰো বহুখিনি হেল্প হ'ব। নেক্সট আছে the oven will be left and even that will be cold. Well, that is my misfortune, said the man. All my neighbors have firewood enough for all winter, but I have already burned off my fences
selling off my house and have nothing left. The neighbor replied, all you need is to have your even rebuilt. But the man said, I know well that you are jealous of my house and my oven because they are larger than yours, and so you advise me to rebuild it. And he turned a deaf ear to his neighbor's advice and burnt up his ceiling and burnt up his whole house and had to go and live with strangers. আৰু এইখন লিখিছে লিঅ' টলষ্টয়ে, এখন ধুনীয়া তোমাৰ প্ৰজ লিখিছে। আৰু আশা কৰোঁ তোমালোকে এই ভিডিঅ'খনৰ পৰা উপকৃত হ'বা। আৰু যদি তোমালোকে মোৰ চেনেলটোত নতুন আহিছা, তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু লগতে বেল আইকনত ক্লিক কৰি অল নটিফিকেশ্যন চিলেক্ট কৰি ৰাখিবা, যাতে মই যেতিয়াই নতুন ভিডিঅ'বোৰ আপলোড কৰোঁ সেইবোৰৰ নটিফিকেশ্যন তোমালোকে সময়মতে পাই যোৱা। আৰু মই সময়মতে তোমালোকক ভিডিঅ'বোৰ দিব নোৱাৰাৰ কাৰণে মই বৰ দুখিত। মই চেষ্টা কৰিম তোমালোকক ভিডিঅ'বোৰ সময়মতে দিয়াৰ কাৰণে। যিয়ে নহওক তোমালোকে মোৰ ভিডিঅ'খন শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ জনাইছোঁ।